নমস্কাৰ বন্ধু বান্ধৱীসকল, অসমৰ ল'ৰা ছোৱালীৰ বাবে আহিছে এটা ভাল খবৰ। যিসকল ল'ৰা ছোৱালীয়ে অসম স্বাস্থ্য বিভাগত চাকৰি কৰিম বুলি ভাবি আছে সিহঁতৰ বাবে আহিছে এইটো এটা ভাল খবৰ। অসম স্বাস্থ্য বিভাগৰ ফালৰ পৰা এখন লিষ্ট মুকলি কৰি দিয়া হৈছে কোনখন ডিষ্ট্ৰিক্টত কিমান পদ খালী হৈ আছে আৰু যিটো মানে পদৰ বাবে কিমান পদ খালী হৈ আছে সেই বিষয়ে এখন লিষ্ট মুকলি কৰি দিয়া হৈছে। টোটেল ইয়াত আপোনালোকৰ বাবে 21,066টা পদ মুকলি হ'ব আৰু যিসকলে ক্লাছ 8 পাছ কৰিছে সিহঁতেও আবেদন কৰিব পাৰিব কাৰণ ইয়াত গ্ৰেড 3 আৰু গ্ৰেড 4ৰ পদ মুকলি হৈছে। এতিয়া সেই লিষ্টখন চাই ল'ব, এইখন হৈছে সেই লিষ্টখন আৰু ইয়াত আপোনালোকে চাব পাৰে। টোটেল আপোনালোকৰ বাবে পদ মুকলি হ'ব 21,066টা পদ আৰু ডিষ্ট্ৰিক্ট ৱাইজ এই পদখিনি ভগাই দিয়া হৈছে। ইয়াত চাব পাৰে আপোনাৰ ডিষ্ট্ৰিক্ট বাক্সা, বৰপেটা, বিশ্বনাথ, তেনেকুৱা বঙাইগাঁও, আপোনালোকে চাই ল'ব আপোনালোকৰ ডিষ্ট্ৰিক্টত কিমান পদ মুকলি হ'ব আৰু ইয়াত লিংকটো আপোনালোকে ডিছক্ৰিপশ্যনত পাব। আৰু ইয়াত তেনেকুৱা ধৰণৰ আপোনাৰ স্পেচিয়েলিষ্ট ডক্টৰ, এম অ', এম বি বি এছ, এম অ', আই ইউৰ, এম অ', হোমিঅ', তেনেকুৱা আপোনাৰ ডেণ্টেল চাৰ্জন, ষ্টাফ নাৰ্ছ, এ এন এম, চি এইচ অ', লেবৰেটৰী টেকনিচিয়ান, তেনেকুৱা আপোনাৰ ফাৰ্মাচিষ্ট, তেনেকুৱা আপোনাৰ ৰেডিঅ'গ্ৰাফাৰ আৰু গ্ৰেড 4ৰ পদ মুকলি হ'ব। এনেকুৱা ধৰণৰ পদ মুকলি হ'ব আৰু আপোনালোকৰ জিলাত কিমান পদ খালী হৈ আছে সেই বিষয়ে চাবলৈ আপোনালোকে ডিছক্ৰিপশ্যনৰ লিংকটো ভিজিট কৰি এই লিষ্টখন ডাউনলোড কৰি আপোনালোকৰ যদি ছাপ'জ আপোনালোকৰ ধুবুৰী ডিষ্ট্ৰিক্ট হয় ধুবুৰীত কেইটা পদ মুকলি হৈছে গ্ৰেড 4ত চাবলৈ আপোনালোকে এই লিষ্টখন ডাউনলোড কৰি ল'ব লাগিব। চ' আজিৰ ভিডিঅ'টো এইখিনি আছিল। ভিডিঅ'টো ভাল লাগিলে ভিডিঅ'টো লাইক কৰি দিব আৰু এনেকুৱা ইনফৰমেশ্যন মিছ সাবস্ক্রাইব নাও এণ্ড প্রেছ দ্য বেল আইকন নেভাৰ মিছ এন আপডেট। ডিছক্ৰিপশ্যনত ইয়াৰ লিংক পাব। আশা কৰোঁ আজিৰ দিনটো আপোনাৰ শুভ হওক। ধন্যবাদ।